যে কণমানিটো দেখিছে, এই কণমানিটো গাত এই মাত্ৰ ভগৱান দেখা পালো, চাওকচোন আপোনালোকে। নমস্কাৰ বন্ধু বান্ধৱী সকল, কি খবৰ? আশা কৰো সকলো ভালে কুশলে আছে আৰু ময়ো ভালে কুশলে আছো। আৰু একদম গৰমত থাকিব পৰা নাই, এই মাত্ৰ আহিলো নতুন ভেটিৰ পৰা, মানে তাতে আমাৰ মিস্ত্ৰী ককাইহঁতৰ যিহেতুকে কাম চলি আছে, তাত এতিয়া ধুনীয়াকৈ চাহ তাহ দি ময়ো তাতে খালোগে চাহ। আহি পেলাই ঘৰ পালোহি, পাই থাকোঁতে তেনেকুৱাতে এটা ভিডিঅ' দেখা পালোঁ, আৰু এই ভিডিঅ'টো মানে আপোনালোকৰ কাৰণে বহুত মানে লাগতিয়াল বুলি ভাবি পেলাই এতিয়া মই আপোনালোকৰ মাজলৈ প্ৰেৰণ কৰিছোঁ। যিটো কথা আমি নাজানো, যিখিনি প্ৰশ্নৰ উত্তৰ সুধি আছে সেইখিনি হয়তো আমি নাজানোৱে, প্ৰায়বিলাক নাজানোৱে, কিন্তু এটা দুবছৰীয়া শিশুৱে কি একদম অদ্ভুত, মানে ছেকেণ্ডত উত্তৰটো দিয়ে, ছেকেণ্ডতে উত্তৰটো দিয়ে। সেইকাৰণে কৈছোঁ, যোনসকল মাতৃ তেখেতসকলে এই ভিডিঅ'টো চোৱা বহুতেই মানে প্ৰয়োজনীয় বুলি মই ভাবিছোঁ, সেইকাৰণে দি দিছোঁ। হয়তো বহুতে চাইছে বাৰু, কিন্তু মানে মোৰ দৃষ্টিত আজি যিহেতুকে পৰিছে সেইকাৰণে মই ভাবিছোঁ নাই আপোনালোকে এই ভিডিঅ'টো চাওক আৰু সকলোখিনি আপোনালোকে গম পাব। আৰু মই এতিয়া ভিডিঅ'টো লগাই দিছোঁ বাৰু আপোনালোকে চাব, আৰু আশা কৰিছোঁ আপোনালোকেও নিজৰ সন্তানক এনেকৈ শিক্ষা দিব। বহুতো মাতৃয়ে কি কৰে, সন্তানে যেতিয়া আমনি কৰে তেতিয়া মোবাইলটো হাতত দি দিয়ে। আপোনালোকে সন্তানক মোবাইলটো হাততো দিব আৰু এনেকুৱা ধৰণৰ শিক্ষাবিলাকো আপোনালোকে দি থাকিবচোন, চাব আপোনাৰ শিশুটিও তেনেকুৱাই মানে সকলো দিশতে পাৰ্গত হ'ব। ইমান সুন্দৰকৈ পঢ়া শুনা কৰিছে কণমানিটোৱে আৰু এতিয়া গিনিজ বুকত নাম তেওঁ অন্তৰ্ভুক্ত হৈছে। তেনেহ'লে চাওকচোন আপোনালোকে এই দুবছৰীয়া শিশুটো, 3 বছৰ কমপ্লিট হোৱাই নাই, গতিকে আপোনালোককো দেখাইছোঁ সেই ভিডিঅ' ক্লিপকেইটা চাওক আৰু আপোনালোকে কমেণ্ট এটা কৰিব কেনেকুৱা লাগিছে। আৰু মই ভাবিছোঁ, মই মানে এটাই আপোনালোকক দিয়া উদ্দেশ্য কি হয়, মানে সকলোৰে মংগল কামনা কৰোঁ, সকলোৱে ভাল হৈ থকাটো বিচাৰোঁ, সকলোৰে যাতে উচ্চ শিখৰলৈ যায় সেইটোকে আশা কৰিছোঁ। মানে সকলোৱে যেতিয়া ভাল ভাল যেতিয়া ভিডিঅ'বিলাক পাওঁ আমাৰ উঠি অহা যুৱ প্ৰজন্মৰ সকলৰ কাৰণে, কণ কণ বিশেষকৈ শিশুসকলৰ কাৰণে এইটো একদম বহুত সুন্দৰ ভিডিঅ', সেইকাৰণে আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। গতিকে চাওক ভিডিঅ'টো আৰু তাৰপিছত আপোনালোকক লগ পাই আছোঁ। আপুনি মই কি সকলো লাজ পাম, আৰু সেয়েহে এই মুখত থকা অকণমানি মাইনাটোৱে আসাম বুক অফ ৰেকৰ্ডছৰ নাম সনিবদ্ধ কৰিবলৈ সক্ষম হৈছে। নাম হৈছে তুষাৰ শইকীয়া। একেবাৰে শিৱসাগৰ গৰিসাগৰ দীঘলীজানৰ একেবাৰে পথাৰৰ মাজৰ এখনি ঘৰৰ পৰাই এই সন্তানটিয়ে কিনো অভূতপূৰ্ব কাৰ্য কৰিছে তাকে আজি এই ভিতৰত আপোনালোকক জনাম। মাইনা, তোমাৰ ঘৰ ক'ত? দীঘলীজান। আমাৰ ঘৰ পিন নম্বৰ, মানে তোমাৰ ঘৰৰ পিন নম্বৰটো মনত জানানে? কি হয়? তোমাৰ ঘৰৰ জিলাখনৰ নামটো কি? আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰীৰ নাম কি? নৰেন্দ্ৰ মোদী। ৰাষ্ট্ৰপতিৰ নাম? বাপৰে, ৰংঘৰ ক'ত আছে? ৰংঘৰ শিৱসাগৰত আছে। আমাৰ গুৰু দুজনৰ নাম শংকৰ মাধৱ, তাৰপিছত শংকৰদেৱৰ পঢ়াশালীখন ক'ত আছিলে? শংকৰদেৱৰ দেউতাকৰ নাম? মাকৰ নাম? আইতাকৰ নাম? কাকতে। তাৰপৰা শংকৰদেৱৰ যে আকাৰিকা নোহোৱা কবিতা খাকি গাই দিয়াছিলে National animal, tiger, national bird, peacock, national flag, tricolor, national game, flag, national song, Vande Mataram, Vande Mataram, Easter anthem, Om Apna Dekh, Om Apna Dekh, ba, national river, Ganga, tapa koi jason 30 second dot, Everest, 30 minute, Ghana, 24 ghanta, 7 din, 1 hafta, 30 din, Sama, তাৰপৰা 365 দিনত 1 বছৰ, আৰু 100 বছৰত 1 শতাব্দী, তাৰপৰা আমাৰ জাতীয় পতাকাৰ ৰং 3টা, তাৰপৰা জাতীয় পতাকাৰ অশোক স্তম্ভৰ দণ্ড কেইডাল, স্বৰবৰ্ণকে 1000, ব্যঞ্জন বৰ্ণকে 3টা, তাৰপৰা ভাৱেল কেইটা, 5টা, পঞ্চনে 21টা,
বাবরে পৃথিবীর বৃহত্তম চৰাই পৃথিবীর বৃহত্তম বেংক আমেরিকা মহাভারতের পর্ব সংখ্যা দীঘতম পাচি বৃহত্তম চহর বৃহত্তম নদী বৃহত্তম মহাদেশ বৃহত্তম মরুভূমি আমার সৈনিক স্কুল কত আছে মরাপাটর কল কত আছে তারপর সুনীলা খনি আর মীন মহাবিদ্যালয় মানসিক চিকিৎসালয় তারপর তুমি এইটা কোন বৃহত্তম শহর সর্ববৃহৎ বৃহত্তম দেশ রাষ্ট্রপতি বিধানসভা অধ্যক্ষ জনের নাম বিধানসভা অধ্যক্ষ জনের নাম কোয়া উপাধ্যক্ষ জন আরক্ষী সঞ্চালক বিজেপি জনের নাম কোয়া মহৎলোকৰ বাণীকেইটা কবা দেই চুৰ কৰা মহাভাৰত কোনে কৈছিলে বুদ্ধদেৱে কৈছিলে সময় অমূল্য ধন পংকলৈ কৈছিলে শিক্ষাই মানুহৰ শ্ৰেষ্ঠ সম্পদ চকস্যা কৈছিলে উপদেশত কৈ আহিব কোনে কৈছিলে শ্লোগান কবা দেই করিম নহলে অরুণাচল প্রদেশ মেঘালয় মিজোরাম নাগালেন্ড মণিপুর সিকিম পশ্চিমবঙ্গ বিহার ঝাড়খণ্ড উড়িষ্যা ছত্তিশগড় অন্ধ্রপ্রদেশ রাজস্থান কেরালা কর্ণাটক গোয়া গুজরাট মহারাষ্ট্র উত্তর প্রদেশ উত্তরাখণ্ড পঞ্জাব হিমাচল প্রদেশ হরিয়ানা তেলেঙ্গানা তামিলনাডু তারপর কেন্দ্রীয় শাসিত অঞ্চল কবা দেই আন্দামান নিকোবর দ্বীপপুঞ্জ দাদরা আর নগর হাভেলি দমন আর দিউ দিল্লি নতুন দিল্লি জম্মু আর কাশ্মীর লক্ষাদ্বীপ পুডুচেরি চন্ডিগড় লাদাখ তারপর কাউন্টি ক্যাপিটাল কবা কাউন্টি ক্যাপিটাল কবা ইন্ডিয়া রাশিয়া চাইনা পাকিস্তান আফগানিস্তান নেপাল
আফগানিস্তান, নেপাল, ভুটান, শ্রীলঙ্কা, মিয়ানমার, 31 জানুয়ারি, 17 জানুয়ারি, 20 জুন, 20 জুন, দাদা খেলব, তুমি না খেলব, 20 জুন, 26 জানুয়ারি, 14 নভেম্বর, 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 14 নভে
চাওকচোন আচৰিত নহয়নে, যিটো বয়সত মইতো আমাৰ ছোৱালীজনীক এ বি চি ডিকে শিকোৱা নাছিলো, ক'ব পাৰিছিল কাৰ্টুন চাই চাই, কিন্তু এই অকণমানি বয়সতে দুবছৰ কেইমাহমান হৈছে আৰু ইয়াতকৈ আগত মানে এপ্লাই কৰিছিলে এইখিনি, তো এতিয়া দুবছৰ হৈ গৈছে আসাম বুক অফ ৰেকৰ্ডছত নাম সুনিবস্ত হৈছে, মানে কিমান দিনৰ পৰা পঢ়ে আমি মাতৃৰ পৰা জানো আহক। আৰু আমাৰ লগত আছে তুষাৰৰ মাতৃ নৰ্মদা ঠেঙাল, আপোনাৰ কিমান বয়সৰ পৰা পঢ়াবলৈ আৰম্ভ কৰিছে? এবছৰ মানৰ পৰা মই আৰম্ভ কৰিছিলো, এনেই জানিবা চকুটো কোনটো, নাক কোনটো, এনেকে জিভা। এনেকুৱা হয় কি সি মোৰ লগত অকলে মোৰ লগতে থাকে, অকলশৰীয়াকে মই তাক ডাঙৰ কৰা, সাত মাহতে ই খোজ পেলাইছিলে যেনিবা য'তে ত'তে ধৰি তেনেকে, মানে এনেই মই কিছুমান ভিডিঅ'বোৰ চাইছো, ই অকমান মানে অন্য ল'ৰা ছোৱালীৰ তুলনাত মানে তাৰপিছত আৰু মই তেনেকে সি মোৰ লগত যেতিয়া চোতাল ঘৰ সাৰি থাকোঁতে, গোবৰ জাবৰ পেলাই থাকোঁতে, গাহৰি চাহৰিৰ লগত এনেকে লাগি থকা হয়, কথালে লৈ যাওঁ, মই ইয়াক কথা কিছুমান এনেই কৈ থাকোঁ, কৈ থাকোঁতে তাৰপিছত ই তেনেকে মনত ৰাখিব পাৰে, তেতিয়া মোৰ লাহে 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 তেনেকে গানৰ আকৌ যেনিবা এতিয়া তাৰপিছত এই পঢ়া কথাবোৰ এনেই যি টি মই কৈ থাকোঁ তাক মনত ৰাখিব পাৰে তেনেকে, তাৰপিছত এতিয়া আৰু দুবছৰ ছমাহ হৈছে। অকমানি মায়ে নাই 150তকৈ অধিক প্ৰশ্ন উত্তৰ দিছিল, মাত্ৰ দুবছৰ বয়স হৈ গৈছে, মাত্ৰ তেতিয়া হৈ গৈছে ন, ঠিক আছে, ধন্যবাদ। আৰু এতিয়া আপোনালোকে কওকচোন কেনেকুৱা পালে বাৰু, গতিকে কেনেকুৱা অদ্ভুত প্ৰতিভা হয়নে, গতিকে এইখিনিকে কৈ এতিয়া আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ আৰু আশা কৰিছোঁ আপোনালোকেও আপোনালোকৰ শিশুটিক এনেদৰে শিক্ষা দিব। এতিয়া বাই বাই।